নমস্কাৰ দি ক্ৰছকাৰেণ্ট বুলেটিনৰ সৈতে মই উৎপল প্ৰদীপ দত্ত ৰয়ে মোক লাইটলি লৈছে যিদিনা ঠেলা মাৰিম ভালকৈ ঠেলা মাৰিম বঙালীৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰিছে প্ৰদীপ দত্ত ৰয় আজি এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তাৰ পাছতেই কাছাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে প্ৰদীপ দত্ত ৰয়ক আনহাতে এই সন্দৰ্ভত ডঃ হীৰেণ গোহাঁই কয় প্ৰদীপ দত্ত ৰয়ৰ মন্তব্যক গুৰুত্ব দিয়াৰ প্ৰয়োজনীয়তা নাই বৰাকত গুৰুত্বপূৰ্ণ ব্যক্তি নহয় প্ৰদীপ দত্ত ৰয় মূল সমস্যাৰ পৰা দৃষ্টি আঁতৰাবলৈকে আৰম্ভ হৈছে এই বিতৰ্ক চৰকাৰে নিজে সাৰ পানী যোগাইছে শিলচৰৰ হৰ্দি কাণ্ডত প্ৰশ্ন হয় কেৱল প্ৰদীপ দত্ত ৰয়ক গ্ৰেপ্তাৰ কৰিয়েই ৰক্ষা কৰিব পৰা যাবনে অসমীয়া ভাষাক এই সন্দৰ্ভত আমি আগবঢ়াম বিস্তৃত ব্যাখ্যা কিন্তু তাৰ আগতে দি ক্ৰছকাইন বুলেটিনত চাই লোৱা হওক দিনটোৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ পূৰ্বতকৈ শক্তিশালী ৰূপত কভিড ৰাজ্যবাসীক সতৰ্ক কৰি দিলে মুখ্যমন্ত্ৰীয়ে নিউয়ৰ্কত জৰুৰী অৱস্থা ঘোষণা আমেৰিকাত কভিডৰ নতুন ভেৰিয়েণ্ট অনিক্ৰণৰ সংসাৰ কভিড বিধি মানি চলিবলৈ আহান ৰাষ্ট্ৰপতি জ' বাইডেনৰ কভিড সম্পৰ্কত অৰবিন্দ কেজৰিৱালৰ প্ৰধানমন্ত্ৰীলৈ আহান ইতিমধ্যে কভিডৰ নতুন ভেৰিয়েণ্টত আক্ৰান্ত হোৱা দেশসমূহত ঘূৰি নুফুৰিবলৈ আহান জনালে প্ৰধানমন্ত্ৰীক যিহেতু ভাৰতবৰ্ষই বহু কষ্ট কৰি কৰণাৰ পৰা উদ্ধাৰ হৈছে গতিকে নতুন ভেৰিয়েণ্টে ভাৰতত প্ৰৱেশ কৰিব নোৱাৰাকৈ সকলো সাৱধানতা অৱলম্বন কৰিব লাগে কা আন্দোলন সন্দৰ্ভত মন্তব্য মন্ত্ৰী পীয়ুষ হাজৰিকাৰ কা আন্দোলনৰ কোনো প্ৰাসংগিকতা নাই আন্দোলন কৰি কেইজনমান সাংসদ বিধায়ক হ'ল নিৰ্বাচনত পৰাজয় হোৱা কেইজনে আকৌ আন্দোলন কৰি নেতা বিধায়কৰ সপোন দেখিছে ৰাইজে সকলো বুজি পাইছে সংসদলৈ ট্ৰেক্টৰ ৰেলী প্ৰত্যাহাৰ সংযুক্ত কিষাণ মৰ্চাৰ চাৰি নৱেম্বৰত সংসদলৈ ট্ৰেক্টৰ ৰেলী আহ্বান কৰিছিল কৃষক সংগঠনটোৱে কিন্তু সংসদত কৃষি আইন বাতিল উখাপনৰ প্ৰাকখনত এই কাৰ্যসূচী স্থগিত ঘোষণা কৰে সংযুক্ত কিষাণ মৰ্চাই ভয়ংকৰ বানত চৌৰাল্লিছজনৰ মৃত্যু সন্ধান নাই ষোল্লজনৰ আবতৰীয়া বানত অন্ধ্ৰপ্ৰদেশত ভয়ংকৰ পৰিস্থিতি জলমগ্ন প্ৰায় এহেজাৰ নশ নব্বৈখন গাঁও অব্যাহত উদ্ধাৰ অভিযান আজি দেশজুৰি কনিষ্ঠ চিকিৎসকৰ প্ৰতিবাদ নীট পৰীক্ষাৰ কাউঞ্চেলিং প্ৰক্ৰিয়া সঘনাই বিলম্ব হোৱাৰ বিৰুদ্ধে প্ৰতিবাদ চিকিৎসকৰ জি এম চি এইচতো কেইবাটাও দাবীৰে কনিষ্ঠ চিকিৎসকসকলে সাব্যস্ত কৰে প্ৰতিবাদ এতিয়া আহিছোঁ মূল প্ৰসংগলৈ প্ৰদীপ দত্ত ৰয় গ্ৰেপ্তাৰ হ'ল কিন্তু প্ৰদীপ দত্ত ৰয়ৰ গ্ৰেপ্তাৰে ৰক্ষা কৰিব পাৰিবনে অসমীয়া ভাষাক চাওঁ আহক অসমতে আজি কিদৰে সংকটত অসমীয়া ভাষা দুহেজাৰ এক চনৰ লোকপিয়ল অনুসৰি অসমৰ মুঠ অসমীয়া ভাষীৰ সংখ্যা এক কোটি ত্ৰিছ লাখ দহ হাজাৰ তিনিশ চৌবিছগৰাকী অৰ্থাৎ মুঠ জনসংখ্যাৰ আঠচল্লিছ দশমিক আঠ শূন্য শতাংশ লোক অসমীয়া ভাষী অন্যহাতে দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অসমৰ মুঠ অসমীয়া ভাষীৰ সংখ্যা এক কোটি পঞ্চাছ লাখ পঞ্চানব্বৈ হাজাৰ সাতশ ঊনাশীগৰাকী কিন্তু মুঠ জনসংখ্যাৰ হিচাপত মাত্ৰ আঠচল্লিছ দশমিক তিনি আঠ শতাংশ লোকহে অসমীয়া ভাষী ইয়াৰ বিপৰীতে অসমত সেই একেখিনি কিমান বঙালী ভাষী বৃদ্ধি হ'ল আপুনি জানেনে দুহেজাৰ এক চনৰ লোকপিয়ল অনুসৰি অসমৰ মুঠ বঙালী ভাষীৰ সংখ্যা আছিল তেসত্তৰ লাখ তিয়াল্লিছ হাজাৰ তিনিশ আঠত্ৰিছগৰাকী কিন্তু দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি সেই সংখ্যা বৃদ্ধি হ'ল নব্বৈ লাখ চৌব্বিছ হাজাৰ তিনিশ চৌব্বিছগৰাকীলৈ এতিয়া আপুনি এই পৰিসংখ্যা চাওক এটা সহজ অংকত লোকপিয়লৰ তথ্য অনুসৰি দুহেজাৰ এক চনত অসমত প্ৰতি দহ হাজাৰ লোকৰ বিপৰীতে অসমীয়া ভাষীৰ সংখ্যা আছিল চাৰি হাজাৰ নশ চৌৰাল্লিছগৰাকী কিন্তু দুহেজাৰ এঘাৰ চনত সেই সংখ্যা হ্ৰাস হ'ল চাৰি হাজাৰ আঠশ আঠত্ৰিছগৰাকীলৈ দুহেজাৰ এক চনত অসমত প্ৰতি দহ হাজাৰ লোকৰ বিপৰীতে বঙালী ভাষীৰ সংখ্যা আছিল দুহেজাৰ সাতশ একান্নব্বৈগৰাকী কিন্তু দুহেজাৰ এঘাৰ চনত সেই সংখ্যা বৃদ্ধি হ'ল দুহেজাৰ আঠশ বিৰান্নব্বৈ গৰাকীলৈ দুহেজাৰ এঘাৰ চনত প্ৰতি দহ হাজাৰ লোকৰ বিপৰীতে অসমত বড়োভাষীৰ লোকৰ সংখ্যা আছিল চাৰিশ তিৰান্নব্বৈ গৰাকী কিন্তু দুহেজাৰ এঘাৰ চনত সেই সংখ্যা হ্ৰাস হ'ল চাৰিশ চৌৱন্নগৰাকীলৈ আনহাতে দুহেজাৰ এক চনত প্ৰতি দহ হাজাৰ লোকৰ বিপৰীতে হিন্দী ভাষীৰ সংখ্যা আছিল পাঁচশ সাতান্নব্বৈ গৰাকী কিন্তু দুহেজাৰ এঘাৰ চনত সেই সংখ্যা বৃদ্ধি পালে ছশ তেসত্তৰগৰাকীলৈ অৰ্থাৎ জনসংখ্যা বৃদ্ধি অনুপাতে অসমত বৃদ্ধি হোৱা নাই অসমীয়া ভাষীৰ সংখ্যা কিন্তু তাৰ বিপৰীতে অসমত বঙালী আৰু হিন্দী ভাষীৰ সংখ্যা দ্ৰুতগতিত বৃদ্ধি পাইছে এ পি এছ চিৰ পৰা অসমীয়া ভাষাৰ কাকত বাতিল কৰা চৰকাৰে এতিয়া প্ৰদীপ দত্ত ৰয়ক গ্ৰেপ্তাৰ কৰিয়েই ৰক্ষা কৰিব পাৰিবনে অসমীয়া ভাষা